নাই যিদিনা গাড়ী কিনিব তাৰ পাছদিনাই ময়ো কেওততকৈ এক টকা বেছিকে দি হলিও গাড়ী এখন কিনিম তোৰ কুম্পিনীৰ পেৰে কৰ পৰা কুম্পিনীৰ পেৰে চুপ আরে কেউ টাঙ্কলে মোর ভাগ্য নিরূপণ করেছে তেও মহান মানু এই কলিতা দা আমাক ইমানগুর বিপদৰ পৰা বচাইছে গটিকে কলিতা দা মহান এ বাদে কেউ টাঙ্কল মহান এই কলিতা দা মহান কেউ টাঙ্কল মহান কলিতা দা মহান এই কেউ টাঙ্কল মহান মুঠা ওপর ফাইনাল কথা আমি মিস্টার কেওততকৈ এখন ভাল গাই কিনিবই লাগিব মা আপোনাক ধৰি থাকিবলৈ কৈছে মায়ে বুলে আপোনাক মারিব মারে মুখকে মারে মু দুখি মা দত্তৰিকা মা কুসুম বাদে আপনি মুখ জানি দিকে কুবই তুমি মোক যেনেকৈ টানিছা নহয় নিজকে কিবা খেয়ে বলি দিবলৈ নিয়া ছাগলীটোৰ দৰে লাগিছে টানি থাকে অলপ আগতে দেখুন আপোনাৰ নিজকে সহাৰু যেন লাগিছিল টানোতে টানোতে আপোনাৰ নিজকে ছাগলী যেন লাগিছে এনেকে টানোতে টানোতে আপোনাৰ নিজকে একদম হাতী যেন লাগিব আপুনিও কেওটৰ নিচিনাকে লাগিব পাৰিব বলক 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 কি গাই আকো বলক না সোনকালে ও তুমি মোক কেনেকৈ টানিছা নহয় হে ভগৱান কি মাইকী মানুহ সৰজিলা হে কোনে বলক সঁচাকৈ দেখোন মোৰ লাগিব লাগিছে হেৰি শুনিছা নাই কেনেকুৱা কলিতা পুলিচক তেল দিছো তেল দি দি একেবাৰে চপচপীয়া কৰি দিছো ঔৰা অকল চপচপীয়া কৰিলেই নহ'ব তেলৰ চৰিয়াত তাক জুবুৰিয়াই দিব লাগিব আচ্ছা চপচপীয়া যে কৰিলা কামত কিবা দিলে নে নাই কামত দি দিব তাক তেল দি দি ভগৱান বনাই পেলাইছো মই তেলৰ কোবত থাকিব নোৱাৰি পলাই পত্ৰং দিছে হৰা তেল মাৰিলে মানুহ পলায় নেকি কিন্তু তেল খাবলৈ ৰৈ থাকিব লাগিব অৱশ্যে তেতিয়া তাৰ কলিজাটো দুৰ্বল আৰু এই এনেকুৱা এনেকুৱা হ'ব লাগিব পলালে যেতিয়া তুমি আৰু ফেল কৰিলা তেলটো অলপ সঁচা হ'ব লাগিব কিয় ফেল মাৰিম ভগৱান বনাই দিছো আকৌ অৰা এইটো অলপ বেছি হ'ল নেকি তুমি কি কৰিব লাগিছিল হাতত তেল অকণমান লৈ তাক মালিচ কৰিব লাগিছিল আৰু সি গম পাবই নালাগিছিল যে তুমি তাক তেল মালিচ কৰি আছা বুজি পালা চেহ কেছটো থানাত নিদিলেই হয় আৰু অ'কে বাই চে মালিচ কৰিব লাগিব বুলি কথাটো নাজানিলোঁ নহয় এইবাৰ আহক কাপোৰ কানি খুলি এনেকৈ মালিচ কৰিম গমেই নাপাব সঁচাকৈ তেল লাগিব বুলিও কথাটো গম নাপালোঁ নহয় এওঁলোকেও মানে নকয় নহয় কথাবোৰ খোলাকে বৰ দিগদাৰী আহক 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 বুলি কৈছোঁ বৰানী বৰানী ৰ'ব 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 বৰাদেউ কেনেকৈ টানি আনিছে যে তাৰ মানে আপুনি কিবা নকৰিবলগীয়া কাম কৰিছে আপুনি কিবা জঘন্য কিবা নিকৃষ্ট কাম কৰিছে সেই জঘন্য কাম কৰাৰ আগতে আপুনি বৰানীৰ কথা ভাবিব লাগিছিল তেখেতে সমাজৰ লগত কেনেকৈ মুখ দেখুৱাব ঠিক আছে বিচাৰৰ কাৰণে মোৰ ওচৰলৈ লৈ আহিছে মই বৰ ভাল পাইছো আৰু আপুনি আপুনি পুৰুষৰ নামত কলংক ৰ'ব হে মাজতে বা মুখি ওলাব নালাগে মোনে চাকৰি পাওঁতে আটাইতকৈ সুখী হৈছিলো মই আৰু সেই মোনে আজি মোক ৰাস্তা ৰাস্তাই চোচৰাই ফুৰাইছে মোন মোনে কি কৰিলে সেইবোৰ বাদ দিয়ক আপুনি ইয়াৰ মাজত নুসুমাব মোন হে ভগৱান তাৰমানে মোনে বৰাৰ লগ লাগি কিবা নকৰিবলগীয়া কাম কৰি ধৰা পৰিছে আণ্টি অ' আংকল মোক এনেকৈ মাতি আছিল যে কিয় এক্সকিউজ মি তই কি ভাষা কথা হেৰি ঐ তই বৰাৰ লগ লাগি কি নকৰিবলগীয়া কাম কৰিছ নাকাম্মা নালায়ক কথা বাদ দিয়কচোন অ' মোন মিষ্টাৰ কেওঁতে বাৰু কি গাড়ী কিনিম বুলি ভাবিছে কেওঁত আংকলে এতিয়ালৈকে খাটাং হোৱা নাই কিন্তু যি হিচাপ নিকাচ কৰি আছে নহয় কালিলৈ যাব ভাল গাড়ী এখন যে ল'ব সেইটো খাটাং ভাল গাড়ী এখন ল'ব আচ্ছা আটাইতকৈ দামী গাড়ী কিমানো আছে বাৰু আমিও ল'ম বুলি ভাবিছোঁ তাৰমানে আংকল আণ্টি মানে বেছি দামী নহয় 15 লাখমান পৰিব হ'ব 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 আমি সেইখন গাড়ী লোৱাটো খাটাং কি মোৰ মূৰটো ঘূৰাইছে মোৰো মূৰটো ঘূৰোৱা যেন পাইছো মূৰটো ঘূৰোৱাৰ আগতে অফিচৰ পৰা এবাৰ ঘূৰি আহোঁ চৰি হেই শুনিছেনে নাই হেই শুনিছেনে নাই মুঠৰ ওপৰত আমি 15 লাখ টকা গাড়ী লোৱাটো খাটাং
আপুনি হাতী হব লাগিব, সহা হলে নহব। নমু হেই ভাল মানুহবিলাক কিবা লৰ মানুহ আৰু লগত ভাল ল'লে কথা এহাল পাতিব নোৱাৰি। এজনী অল লেডি আহি ভাড়াঘৰ সোমাইছে, কিবা সুধিলে ফেপেৰি পাতি উঠে, আন চিভিলাইজ ৱোমেন। মালিকিনী বাইদেউ, মালিকিনী বাইদেউ, আছেনে মালিকিনী বাইদেউ? মালিকিনী বাইদেউ, মালিকিনী বাইদেউ, তই দৃষ্টিহীন পুৰুষ নেকি হা? এটা মানুহ যে ইয়াতে থিয় হৈ আছো, তই দেখা নাই নেকি? এ আলহী নালাগে নহয়, মালিককহে লাগে, আৰু আপুনিনো কিডাল কৰিব? আমাৰ বৌতিক ভাত খাব মতাৰ কথা আছিল। কি কৈছ তই? তই মোক আলহী পাতিলি, মই এই ঘৰখনৰ হাই কমাণ্ড। এ কিহৰ হাই কমাণ্ড হে? আপোনাৰ মতে ঘৰ নচলে নহয়। আৰু এটা কথা, আপুনি আজি আছে, কাইলৈ ঘৰলৈ গুচি যাব, ময়ো থাকিব পাৰে। কি কবি তই, মোৰ মতে নচলে মৰিও থাকিম মই, চাই থাক তই। তোক যদি মই এই ভাগৰ ৰাখি দিব নোৱাৰো, মই মোৰ নাম বদলেই দিম। আউট, গেট আউট ফ্ৰম হিয়াৰ। এই কটনত পঢ়া চলিটোৱে ঠিকেই কথা কৈছিল, এইবোৰ কি মানুহক হেমন্তই ঘৰ ভাড়া দিছে। মই তোক খেদিম, ফাইনেল ডিচিশ্যন ল'লো, কাইলৈ খেদিম তোক। তাৰমানে এই চিকা পোৱালিটোৱে মোৰ বিৰুদ্ধে কথা লগাইছে। তাক মই নেৰিছো, তাক মই। তাত যদি তই কিবা উপকাৰ কৰা, তোক মই সুধাই দিম, কিন্তু আই শুনি চলে আই। ভণ্টি মই পাগল হৈ যাম দে, মই কৈছো নহয় মই ক'ৰবাত গুচি গ'লো ভাই, মোক কোনেও আৰু ঢুকি নাপাব যেন লাগিছে। এই বছৰটোত মই মানে ক'ত গুচি যাম মই নিজেই ধৰিব পৰা নাই অ'। ভণ্টি এবাৰ চিকুট মাৰি দে না। আরে সব সপন সপন লাগিছে। কি হলো তোৰ, তই কিবা ছোৱালী তোৱালী সপন সপন দেখিলি নেকি? এইটোত কি আছে হা? তোৰ এই মূৰটোত জংগলখিনিৰ বাহিৰে একো নাই নেকি? এটা ডেকা ল'ৰাৰ কাৰণে এজনী ছোৱালীয়ে গোটেই জীৱনটো নহয় জান। মই আছো চাকৰিৰ ধান্দাত, তাই আকৌ ছোৱালীৰ কথা ক'বলৈ আহিছে। এই বৰা আংকল আৰু বৰাণী আণ্টিয়ে মোৰ পৰা 15 লাখ টকীয়া এখন গাড়ী ল'বলৈ খুজিছে। কেনেকৈ ধুনীয়া ছোৱালী এজনী বিয়া পাতি আনিব পাৰো, তোৰ নিচিনা অকৰাটো কেনেকৈ টেঙৰ কৰিব পাৰো। একেবোৰ কথা মানে, বিয়া পাতিব খোজা নহয় চা ছোৱালী, কিন্তু এনেকুৱা এঘৰ মানুহৰ পৰা ছোৱালী চাবি যাতে মোৰ বিয়াৰ পিছতে তেওঁলোকে মোৰ পৰা 2-3খন গাড়ী ল'ব পাৰে। বিয়াৰ পিছতে মনত ৰাখিবি হা? আৰে কোনোবাই ভাবিব পাৰেনে ব্ৰহ্মণী আণ্টি বৰা আংকল কেওট আংকলে গাড়ী ল'ব পাৰিব? আমাৰ হেমন্ত কাকতিৰ গায়ে নলৰে। এৰা, ভাল মানুহ এঘৰ চাই ছোৱালী ঠিক কৰিবই লাগিব। এইবাৰ যে যোৱাৰ আগত মই ইয়াৰ বিয়াখন পাতি থৈ যাম, সেয়া জুৰি কাকতিৰ ফাইনেল ডিসিশন। তামোল এখনকে দেচোন। গাড়ী এখন ল'ম বুলি ভাবিছোঁ, ল'ম মানে লৈয়ে পেলাম। এতিয়া গাড়ী কাৰখনৰ নিচিনা লওঁ, এতিয়া আমাৰ ভূঞাখনৰ নিচিনা লওঁ নে ডাক্তৰখনৰ নিচিনা লওঁ নে তালুকদাৰখনৰ নিচিনা লওঁ? অ' দাদা, গাড়ী কিনিবলৈ পইচা ওলায়, মোৰ বাকীটো দিবলৈহে পইচা নোলায়। ডিম ডিমকৈ আজি 3-4 মাহ হ'ল, এতিয়ালৈকে এটা টকাও দিয়া নাই। তোৰো কথা নহয়,
উচ্ছে পিলে গাখীর ওলায় এনেকে বিজনেস নচলিব বুঝছ একে চরে ইখন গাল সিফাল করে দিম হ্যাঁ এশ সাতচল্লিশ টাকাতে তোর ধরফরণি লাগি গল এইখান তামোল যুগ দিলে তোর এশ পঞ্চাশ টাকা হব মই যেতিয়া গাড়িখন লৈ আহিম তেতিয়া তোর মুখত মই দুশ টাকা দলিয়াই থৈ যাম মোৰ বাকি এশ পঞ্চাশ টাকা হে আরে পঞ্চাশ টাকা গাড়ি লওয়ার পার্টির বক্সে চাকো গাড়ি কেতিয়া লব কাইলে চাবলে যাম রং চাম কন্ডিশন চাম গোটেই পরিয়ালটো জুড়ে নাই সেইটো চাম যদি দরে দামে মিলি যায় লৈ পেলাম বাপেকে দে তামোল এখন দে এখন লোক প্লেট স্লেট নাই পান অকমান দে লোক শুন লগাই লোক মই লগাই লব লাগে এই কাস্টমাৰ হল লক্ষী বুঝছ লক্ষী কেনেকে অবমাননা নকৰিব উপায় বিজনেস একেবাৰে ৰখাতলে যাব বাৰু মই আহোঁ দেই আহিম আকৌ এই ৰচ তোৰ বাকী কিমান হল বুলি কলি এশ পঞ্চাশ টকা তোৰ এই এইখন ধৰচোন তই আৰু এখন তামোল বান্ধিলে তোক একেবাৰে দুশ টকা দি থৈ গুচি যাম বা এয়া লওক এয়া লওক অঁ পাণ এখন লে লওক অঁ কাগজ এখন দে আকৌ বান্ধি দে বান্ধি লওক হয় নেকি খুই দে ল'ৰা কিন্তু বাঘৰ আকেল খোৱা আকৌ দেই এনেকে বুপাই কি বিচাৰিছনো মোৰ মাংস কটা এটা এখন তাক মই পিচ পিচ পিচকে কাটিম বাপেকে হাতীমুৰীয়া পোৱালি হয় খাং বুলিলে খাঙেই জাং বুলিলে জাঙেই বোপাই নেৰিবি ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহাইছে জিওনি এস সিক্স এস মাই এয়ারটেল ভ্যালু নিহার জেসমিন হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি রাখিছিলো কত গল কত গল তাক আজি মই নেছো কোৱা বোপাই কি বিচাৰিছনো মোৰ মাংস কটা এটা এখন যোৰহাটৰ পোৱালীটোক সি মোক এই ভাড়াঘৰৰ পৰা উলিয়াই ষড়যন্ত্ৰ কৰিছে মই সব সহ্য কৰিব পাৰো কিন্তু ভাড়াঘৰৰ পৰা উলিওৱা কথা মই সহ্য কৰিব নোৱাৰো এইবিলাক তই নুবুজিবি বুজিছ নাই সি মোক চিনি পোৱা নাই মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰে তাক মই আজি সেইটো জহনী মৰাটো মাৰ মাৰ তাক মাৰ সি মোক ঠেং বুলি কয় তাক নাৰিবি ধৰ ধৰ ইয়াৰ পৰা কোনেও উলিয়াই দিব নোৱাৰে ই মোক চিনি পোৱা নাই ই মোক ইনচাল্ট কৰে সি নাজানে ৱান্স আপন এ টাইম মই গাঁৱত দহ নাছিলো সকলোৱে মোৰ ভয়ত থৰ হৰি কম্পমান হৈ আছিল এট নাও মই মানুহ আফলে আফলে মাৰিব পাৰো উঠিলে যেতিয়া ৰক্ষা নাই নহয় ককা এই চিকা পোৱালিটো ৰক্তৰে মাছা বজাৰৰ দৰে দাখন
জোকাৰি নাথাকিবি ৰৈ আছ কিয় হাতীমুৰিয়া দা এবাৰ উঠিলা আৰু নানামে আগত যি পায় নেৰিবি উপায় নেৰিবি আগবাঢ়ি যা নাযাবি নাযাবি আঁতৰ হওক আঁতৰ হওক ককা নহলে পৃথিৱীয়ে হাঁহিব এই হাতীমুৰিয়াৰ হাতেৰে এজন বৃদ্ধ মানুহৰ হত্যা হৈছে আপুনি কি ধৰণৰ মাতৃহে চলিটোক বাধা দিব লাগে অ নিদিয়ে ভেলে উচতাইহে দিলে হাতীমুৰিয়া পোৱালি হয় খাং বুলিলে খাঙেই যাং বুলিলে যাঙেই বোপাই নেৰিবি ডিছগাষ্টিং মাজা মেখেলা পিন্ধি ভিতৰত সোমাই আছ ওলায়া এই হাতীমুৰিয়াক ভাগৰ পৰা বাহিৰ কৰ তোক মই পৃথিৱীৰ পৰা বাহিৰ কৰি দিম এই বাপেক চিনি পোৱা নাই এই হাতীমুৰিয়াই এনে খাই গা বনোৱা নাই এই চিকা পোৱালি তই নেৰিবি কাটি দুচেও অহিংসাইহে পলম ধৰ্ম শাস্ত্ৰই কোনো সমস্যা সমাধান নকৰে অপায় নেৰিবি নেৰিবি দুখা কুকুৰা কটা দি পিছ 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 পিছকে কাটি কুকুৰ মেকুৰীক খুৱাম ওলায়া ওলায়া অ বোপায় চুলিনহঁতৰ গাঁৱৰ ল'ৰাৰ দৰে দা জোকাৰি থাকিলে নহ'ব হাতীমুৰিয়া বংশ ইজ্জত মাটিত মেলিব তই নেৰিবি কাটি দুচেও কৰহিংসাইহে পলম ধৰ্ম শাস্ত্ৰই কোনো সমস্যা সমাধান নকৰে অ বোপাই নেৰিবি নেৰিবি কাটি কুটি দুচেও কৰ দুচেও কৰ অ ককা এইবিলাক কি হৈছে অ কিবা ভাওনা আখৰা হৈছে নেকি বাৰু ভাওনাৰ আখৰা হৈছে যদি খোল বাজিব লাগে আৰু ধিনটাও খিতিটাও ধেই খিতিটাও এইটোৱে মোক ঠেং দেখুৱাটো এইটো কি এইটো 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 মানে মই তোৰ বধল ইয়াতে আখলা চলি আছে বেছি খিতিটাও খিতিটাও কৰিলে ডিঙি যায় ভিতিটাও ভিতিটাও হ'ব মই ইয়াৰ পৰা পলা মোক চিনি পোৱা নাই ময়ো গৰু মৰা হয় ঘুচিয়াই পেট চিনি পেলাম আহোমৰ তেজপুৰ গাত আছে তোক যদি আজি মই কাটিব নোৱাৰো তেনেহলে মই আহোমৰ পোৱালিয়ে নহয় ধন্যবাদ হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাৰাঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে জিঅ'নি এছ ছিক্স এছ মাই এয়াৰটেল ভেলু নিহাৰ জেচমিন হকিন্স প্ৰেচাৰ কুকাৰ আনৱান্টেড 21 ডেইজ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোট আইডিয়া 4G অফিচাৰ চইচ ব্লু চেলুট টমান তাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবাতি